সাবস্ক্রাইব করক অসম জিকে চ্যানেলটো আর বেল আইকনটো ক্লিক করক নতুন নতুন এডুকেশনাল ভিডিও আর জব নোটিফিকেশন পাবলে। হ্যালো ফ্রেন্ডস, ওয়েলকাম টু আসাম জিকে। আজি ভিডিওটোত আমি আলোচনা করিম অসমৰ আৰু ভাৰতৰ জিওগ্রাফির উপর কিছু ইম্পর্টেন্ট কুয়েশন। আজি ভিডিওটি আছে 25 মোস্ট ইম্পর্টেন্ট কুয়েশন। আজি এইটো হৈছে পার্ট নম্বর 3। আপনাদেরকে পার্ট 1 আর পার্ট 2 ভিডিও কেটা চাই লব প্লে লিস্টত গৈ। সো আসুন আজি ভিডিওটি স্টার্ট করো। প্রথম কুয়েশনটি হব অসমৰ মাটিকালি কিমান। 78,438 বর্গ কিলোমিটার। অসমৰ ৰাজধানীৰ নাম কি? দিশপুৰ। অসমৰ প্ৰধান নৈ কি? ব্ৰহ্মপুত্ৰ। আয়তনৰ ফালৰ পৰা অসম ভাৰতৰ কিমান শতাংশ? 2.39%। অসমৰ মাটিকালি কিমান? 78,438 বৰ্গ কিলোমিটাৰ। অসমৰ ৰাজধানীৰ নাম কি? দিশপুৰ। অসমৰ প্ৰধান নৈ কি? ব্ৰহ্মপুত্ৰ। আয়তনৰ ফালৰ পৰা অসম ভাৰতৰ কিমান শতাংশ? 2.39%। নেক্সট কুৱেশ্যনটো গাইজ, অসমত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? 5খন। অসমত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? 5খন। ভৌগোলিকভাৱে অসমখন কি জলবায়ুৰ অন্তৰ্গত? মৌচুমী। অসমৰ প্ৰাকৃতিক পৰিৱেশৰ প্ৰধান উপাদান কি? মৃত্তিকা। কোনখন ঠাই পক্ষীৰ অদ্ভুত আত্মহননৰ বাবে বিখ্যাত? জাতিংগা। অসমত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? 5খন। ভৌগোলিকভাৱে অসমখন কি জলবায়ুৰ অন্তৰ্গত? মৌচুমী। অসমৰ প্ৰাকৃতিক পৰিৱেশৰ প্ৰধান উপাদান কি? মৃত্তিকা। কোনখন ঠাই পক্ষীৰ অদ্ভুত আত্মহননৰ বাবে বিখ্যাত? জাতিংগা। নেক্সট কুৱেশ্যন টু ফ্ৰেণ্ডছ, কাৰ্বি মালভূমিৰ সুউচ্চ শৃংগটোৰ নাম কি? সিংহাসন। অসমত ইতিয়েদি কেতিয়া গঠন হৈছিল? 2003ত। কেতিয়াৰ পৰা অসমৰ ৰাজধানী দিশপুৰ বুলি জনাজাত হয়? 1973ত। ইতিয়েদিৰ সম্পূৰ্ণ নামটো কি? বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্টছ। ইতিয়েদিৰ সম্পূৰ্ণ নাম কি হৈছে? বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্টছ। কেতিয়াৰ পৰা অসমৰ ৰাজধানী দিশপুৰ বুলি জনাজাত হয়? 1973। অসমত বিটিএডি কেতিয়া গঠন কৰা হৈছিল? 2003ত। কাৰ্বি মালভূমিৰ সুউচ্চ শৃংগটোৰ নাম কি? সিংহাসন। অসমৰ মাটিকালি হিচাপত আটাইতকৈ ডাঙৰ জিলা কোনখন? কাৰ্বি আংলং। অসমৰ মাটিকালি হিচাপে আটাইতকৈ সৰু জিলা কোনখন? কামৰূপ। অসমৰ জনসংখ্যা সৰ্বাধিক থকা জিলা কোনখন? নগাঁও। জনসংখ্যা সর্বনিম্ন থকা জিলা কোনখন? ডিমা হাসাও। আর সর্বাধিক জনসংখ্যা থকা জিলা হচ্ছে নগাঁও। অসমৰ মাটিকালি হিচাপত আটাইতকৈ সৰু জিলা হচ্ছে কামৰূপ। অসমৰ মাটিকালি হিচাপে আটাইতকৈ ডাঙৰ জিলা হচ্ছে কাৰ্বি আংলং। নেক্সট কুৱেশ্যন টু ফ্ৰেণ্ডছ, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশদ্বাৰ বুলি কাক বুজোৱা হয়? গুৱাহাটীক। উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ নগৰখনৰ নাম কি? গুৱাহাটী। মানাহ ৰাষ্ট্ৰীয় উদ্যান কোন জিলাত অৱস্থিত? চিৰাং আৰু বাক্সা জিলাত। এটা পাৰ্ট চিৰাঙত পৰে, চিৰাং জিলা, আৰু আনটো পাৰ্ট বাক্সা জিলাত পৰে। মানাহ ৰাষ্ট্ৰীয় উদ্যান কোন জিলাত পৰে? চিৰাং আৰু বাক্সা জিলাত।
অসমৰ দক্ষিণ সীমাৰে পাৰ হৈ যোৱা অক্ষৰেখাৰ নাম কি? কৰ্কট ক্ৰান্তি। অসমৰ আটাইতকৈ ওখ পৰ্বত পাহাৰ শ্ৰেণীৰ নাম কি? বৰাইল। বৰাইল। মাজুলী কোনখন জিলাত অৱস্থিত? মাজুলী জিলা। মাজুলী গাইজ নতুনকৈ জিলা হিচাপে ঘোষণা কৰা হৈছে। চ' মাজুলী বৰ্তমান কোন জিলাত অৱস্থিত? মাজুলী জিলাত। আনচাৰটো হ'ব মাজুলী জিলা। মাজুলী নতুনকৈ জিলা হিচাপে ঘোষণা কৰা হৈছিল। নেক্সট কুৱেশ্যনটো ফ্ৰেণ্ডছ, বৰাক উপত্যকাৰ সৰ্ববৃহৎ নগৰ কোনখন? শিলচৰ। ব্ৰহ্মপুত্ৰ সমতলৰ মাটিকালি কিমান? 56,000 কিলোমিটাৰ। চক্ৰশিলা অভয়াৰণ্য ক'ত অৱস্থিত? ধুবুৰী। গেছ ধুবুৰী আৰু কোকৰাঝাৰ জিলাত, এটা পাৰ্ট অকণমান পাৰ্ট কোকৰাঝাৰ জিলাতো পৰে। চ' এনচাৰটো ধুবুৰীয়ে হ'ব। চক্ৰশিলা অভয়াৰণ্য ক'ত অৱস্থিত? ধুবুৰী। অ'কে, আজি ভিডিঅ'টোত আছিল জিঅ'গ্ৰাফিৰ ওপৰত 25 মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এইটো হৈছে পাৰ্ট 3। আপোনালোকে যদি পাৰ্ট 1 আৰু পাৰ্ট 2 চোৱা নাই, প্লে'লিষ্টত গৈ আপোনালোকে চাই ল'ব, আৰু যাতে চেনেলটো ছাবস্ক্ৰাইব কৰে এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে। আৰু ভিডিঅ'টো কেনে হৈছে মতামত জনাবলৈ নাপাহৰিব, আৰু যদি ভাল হৈছে লাইক দিব আৰু আপোনালোকৰ বন্ধুবিলাকৰ মাজত শ্বেয়াৰ কৰিব। চ' আজি ভিডিঅ'টো আছিল 25 মষ্ট ইম্পৰ্টেণ্ট জিঅ'গ্ৰাফিৰ ওপৰত কুৱেশ্যন। চ' গাইজ, আজি ভিডিঅ'টোত ইমানেই।